যেতিয়া কোনো ফেমিলি মেম্বাৰ ঘৰৰ বাহিৰত থাকে, বিশেষকৈ সৰু ল'ৰা ছোৱালী বা বয়সস্থলো, তেতিয়া আমাৰ মনত নানা ধৰণৰ চিন্তা আহি থাকে। তেওঁ ক'ত আছে বা ক'ৰ পালেগৈ, ইমান দেৰি কিয় ঘৰলৈ অহা নাই, আৰু আমি তেখেতক ফোন কৰি বাৰে বাৰে সুধি থাকোঁ। ঠিক তেনেদৰে কোনোবা বন্ধু বা কোনোবা আত্মীয় প্ৰথমবাৰৰ বাবে যেতিয়া আপোনাৰ ঘৰলৈ আহে, হয়তো আপুনি আনিব যাব লাগিব, নহয়তো তেখেতক আপুনি ফোন কৰি বাৰে বাৰে আপোনাৰ ঘৰলৈ অহা ৰাস্তাটো বুজাই থাকিব লাগিব। গতিকে চাওঁ আহক, গুগল মেপ ব্যৱহাৰ কৰি কেনেদৰে আমি এইবোৰ সমস্যাৰ সমাধান উলিয়াব পাৰোঁ। নমস্কাৰ, মই অনুপম, আপোনালোকক স্বাগতম জনাইছো অসমীয়া ইউটিউব চেনেল সন্ধানলৈ। প্ৰথম কথা, গুগল মেপ ব্যৱহাৰ কৰিবলৈ হ'লে আমাৰ দুয়োটা ফোনতে GPS কানেকশ্যন আৰু ইণ্টাৰনেট কানেকশ্যন অন কৰি থ'ব লাগিব। এতিয়া মই গুগল মেপ খুলিম, বাওঁহাতে ওপৰত থকা তিনিডাল আঁচত ক্লিক কৰিম, তাৰপিছত লোকেশ্যন শ্বেয়াৰিং অপশ্যনটোত ক্লিক কৰিম, তাৰপিছত গেট ষ্টাৰ্টেডত ক্লিক কৰিম। ইয়াত আহিছে ফৰ 1 আৱাৰ, ইয়াৰ অৰ্থ হৈছে আপুনি আপোনাৰ লোকেশ্যন কিমান সময়লৈকে কাৰোবাৰ সৈতে শ্বেয়াৰ কৰিব বিচাৰিছে। ইয়াক কম বা বেছি কৰি সৰ্বোচ্চ আপুনি 3 দিনলৈকে আপোনাৰ লোকেশ্যন শ্বেয়াৰ কৰিব পাৰে। আৰু 2 নম্বৰ অপশ্যনটো হৈছে যেতিয়ালৈকে আপুনি ইয়াক অফ নকৰে তেতিয়ালৈকে আপোনাৰ লোকেশ্যনটো ই শ্বেয়াৰ কৰি থাকিব, কিন্তু 3 দিনলৈকে। নেক্সট আহিম এতিয়া আমি আমাৰ লোকেশ্যনটো কাৰ লগত শ্বেয়াৰ কৰিম। আমি একেলগে কেইবাজনো ব্যক্তিৰ সৈতে আমাৰ লোকেশ্যনটো শ্বেয়াৰ কৰিব পাৰোঁ, কিন্তু বৰ্তমান মই এজন ব্যক্তিৰ সৈতে লোকেশ্যনটো শ্বেয়াৰ কৰিম। আৰু আপুনি হোৱাটছআপ, SMS, হেংগআউট, মেছেঞ্জাৰ যিকোনো প্ৰকাৰে আপুনি মেছেজটো শ্বেয়াৰ কৰিব পাৰে। বৰ্তমান আমি হোৱাটছআপৰ জৰিয়তে মেছেজটো চেণ্ড কৰিম। হোৱাটছআপ খুলি গ'ল, এই নাম্বাৰটোলৈ মই মোৰ লোকেশ্যন শ্বেয়াৰিং মেছেজটো চেণ্ড কৰিম। এই প্ৰচেছটো সেইজন ব্যক্তিৰ দ্বাৰা কৰাব যাৰ লোকেশ্যন আপুনি চাব বিচাৰিছে, বা সেইজন ব্যক্তি পঠাব যাক আপুনি আপোনাৰ লোকেশ্যন দেখুৱাব বিচাৰিছে। এতিয়া চাওঁ আহক লোকেশ্যন কেনেকৈ ট্ৰেচ কৰিম। মোৰ ভণ্টিয়ে ঘৰৰ পৰা বাহিৰলৈ গৈছে যোৱাকালি, তাইক বৰ্তমান মই আনিব যাব লাগে। তাইৰ লোকেশ্যনটো হোৱাটছআপত মোক মেছেজ কৰি দিছে। হোৱাটছআপ খুলিলোঁ, ইয়াত তাই মেছেজটো দিছে, ইয়াত মই ক্লিক কৰিম। এই মেছেজটো ক্লিক কৰিলোঁ, মেছেজটো ক্লিক কৰাৰ লগে লগে গুগল মেপ খোল খাব আৰু লগে লগে ইয়াত তেওঁৰ লোকেশ্যন দেখা গৈছে। শ্বেয়াৰ ইয়োৰ লোকেশ্যন এই বটনটো মই ক্লিক কৰি মোৰ লোকেশ্যনটো মই তাইৰ সৈতে শ্বেয়াৰ কৰিব পাৰোঁ। ছ' ডাইৰেকশ্যনত ক্লিক কৰিলোঁ আৰু লগে লগে ইয়াত তাইৰ লোকেশ্যনৰ লগতে তাইক লগ পাবলৈ বা তাইক আনিবলৈ মই কোনফালে যাব লাগিব ইয়াত গুগল মেপত শ্ব' কৰিছে। আৰু এতিয়া এই ষ্টাৰ্ট অপশ্যনটো ক্লিক কৰি GPS নেভিগেশ্যনৰ জৰিয়তে তেওঁৰ ওচৰলৈ যাব পাৰিম। এনেদৰে আপুনি আপোনাৰ ঘৰৰ যিকোনো সদস্যৰ লাইভ লোকেশ্যন চাই থাকিব পাৰিব বা আপোনাৰ লাইভ লোকেশ্যন কাৰোবাক শ্বেয়াৰ কৰিব পাৰিব। যদি ভিডিঅ' চাই ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো বজাই দিব যাতে মই দিয়া ভিডিঅ'বোৰৰ নটিফিকেশ্যন আপুনি আগতীয়াকৈ পাই যায়।